নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ DL ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ যে বেংক গ্ৰাহকসকলৰ বাবে এটা খবৰ। অহা 1 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব বেংকত কিছুমান নতুন নিয়ম। বন্ধু বান্ধৱীসকল, সেই বিষয়ে আলোচনা কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটি সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইভ DL ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম, লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো হৈছে বেংকৰ গ্ৰাহকসকলৰ বাবে এটা খবৰ। এটা নতুন নিয়ম আহি আছে অহা ছেপ্টেম্বৰ মাহৰ পৰা। 1 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব বেংক গ্ৰাহকসকলৰ বাবে এই নতুন নিয়মটো। ছেপ্টেম্বৰৰ পৰা 9 বজাতে খুলিব বেংক। এতিয়াৰ পৰা বেংকলৈ আপুনি 10 বজাত যাব নালাগে। সাধাৰণতে বেংকসমূহৰ কাম কাজ আৰম্ভ হয় পুৱা 10 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে। গ্ৰাহকে কৰিব পাৰে লেনদেন। ছেপ্টেম্বৰৰ পৰা সলনি হ'ব বেংকৰ সময়সীমা। পুৱা 9 বজাৰ পৰাই খুলিব বেংক। বিত্ত মন্ত্ৰালয়ে প্ৰতিটো চৰকাৰী আৰু ক্ষেত্ৰীয় গ্ৰামীণ বেংকৰ ক্ষেত্ৰত এনে সিদ্ধান্ত গ্ৰহণ কৰিছে। এই নতুন সূচী অনুসৰি পুৱা 9 বজাৰ পৰা 3 বজালৈ, 10 বজাৰ পৰা 4 বজালৈ আৰু 11 বজাৰ পৰা 5 বজালৈ বেংকৰ কৰ্মচাৰীসকলে বেংকত কৰ্তব্য সম্পাদন কৰিব লাগিব। বন্ধু বান্ধৱীসকল, সচৰাচৰ আমি যিকোনো বেংক আমাৰ ইয়াত বা ভাৰততে 10 বজাৰ পৰা বেংকৰ কাম কাজ আৰম্ভ হয়, কিন্তু এতিয়াৰ পৰা আপুনি 9 বজাৰ গ'লেও বেংক খোলা পাব, কিয়নো ছেপ্টেম্বৰৰ 1 তাৰিখৰ পৰা 9 বজাতহে খুলিব বেংক আৰু বেংকৰ কাম কাজ আৰম্ভ হ'ব পুৱা 9 বজাৰ পৰা। বন্ধু বান্ধৱীসকল, বেংকৰ গ্ৰাহকসকলৰ বাবে এটা ভাল খবৰ বুলি ক'ব পাৰি, কিয়নো 10 বজাত বহুত দেৰি হৈ যায়। এতিয়াৰ পৰা বিত্ত মন্ত্ৰালয়ে প্ৰতিটো চৰকাৰী, ক্ষেত্ৰীয় আৰু গ্ৰামীণ বেংকৰ ক্ষেত্ৰত এনে সিদ্ধান্ত গ্ৰহণ কৰিছে। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো এইটোৱে আছিলে যে বেংকৰ গ্ৰাহকসকলৰ বাবে এটা ভাল খবৰ। পুৱা 9 বজাৰ পৰা বেংকৰ কাম কাজ আৰম্ভ হ'ব। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো ইমানেই আছিলে। যদি আপোনালোকে ভাল পায়, তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ এই ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰক আৰু আনকো জানিবলৈ সুযোগ দিয়ক যে 9 বজাৰ পৰা বেংকটো আৰম্ভ হৈ আছে। তো বন্ধু বান্ধৱীসকল, শেষত সৰুকৈ আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই বা মোৰ চেনেলত আপোনালোক নতুনকৈ আহিছে, তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়াই ভিডিঅ' আপলোড কৰিম, লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। থেংক ইউ, ধন্যবাদ। লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। বাই বাই।